চৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত হিংগ্ৰিচানত নৱম শ্ৰেণী ছাত্ৰৰ ৰহস্যজনক আত্মহত্যা। দেওবাৰে দিনৰ ভাগত হিংগ্ৰিচান আচ্ছা উপশাখা সমিতিৰ উদ্যোগত কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা অনুষ্ঠানত আচ্ছা উপশাখা সমিতিৰ বিষয়ববীয়া হিচাপে সুন্দৰভাৱে দায়িত্ব পালন কৰে ছাত্ৰগৰাকী। কাৰ্যসূচীৰ অন্তত সকলোৰে লগতে ছাত্ৰজনো ঘৰাঘৰি গুচি যায়। ইয়াৰ পিছতে মাজনিশা হিংগ্ৰিচান মধ্য ইংৰাজী বিদ্যালয়ত চেপ লাগি থকা অৱস্থাত উদ্ধাৰ হয় ছাত্ৰজনৰ মৃতদেহ। দেওবাৰে কৃতি ছাত্ৰ ছাত্ৰীসকলৰ সম্বৰ্ধনা অনুষ্ঠানৰ পৰা ঘৰলৈ গৈ আহাৰ গ্ৰহণ কৰিও পুনৰ ওলাই আহিছিল ছাত্ৰজন। ইয়াৰ পিছতে নিশা প্ৰায় 9 বজালৈকে ছাত্ৰজন ঘৰলৈ নহাত বিচাৰ খোচাৰ কৰে পৰিয়ালৰ লগতে স্থানীয় ৰাইজে। অৱশেষত মাজনিশা হিংগ্ৰিচান মধ্য ইংৰাজী বিদ্যালয়ৰ ৰান্ধনীশালত ছাত্ৰজনৰ মৃতদেহ চেপ লাগি থকা অৱস্থাত প্ৰত্যক্ষ কৰে। ইফালে ছাত্ৰজনৰ আত্মহত্যাৰ ঘটনাক সহজভাৱে লোৱা নাই ছাত্ৰজনৰ পৰিয়ালবৰ্গৰ লগতে স্থানীয় ৰাইজে। সম্বৰ্ধনা জনালে ছাৰ বাইদেউহঁতো আছিলে। তাৰপিছত মানে কথা হ'ল কি, এই খোৱা বোৱা সব হেৰি কৰি আৰু দস্তুৰ মতে মানে ল'ৰাটোও মানে একদম ধুনীয়াকৈ খুৱাইছে মানুহক। তাৰপিছত মানে হ'ল কি, এই খুৱাই বোৱাই আৰু হেৰি হ'ল। তাৰপিছত মই মানে কি কৰিলোঁ, চবেই গুচি গ'ল আৰু, ছাৰহঁতেও গুচি গ'ল। মই 4:20 মই তলা চলা মাৰি ধুনীয়াকৈ আৰু গেটত তলা মাৰি আৰু গুচি গ'লোঁ। তাৰ ককাই আমাৰ লগত যোগাযোগ কৰিলে, দাদা আমাৰ ভাইটি এতিয়ালৈ ঘৰ অহা নাই। আমি ক'লোঁ মিটিংটো আমাৰ 4:00 শেষ হ'ল। তাৰপিছত সিহঁতে বিচাৰিবলৈ ধৰিলে, আমিও ক'লোঁ যে ঠিক আছে তোমালোকে বিচাৰি থাকা, আমিও বিচাৰি আছোঁ। তাৰপিছত আমি ছাৰৰ লগত যোগাযোগ কৰিলোঁ, ছাৰে সব লগৰ চগৰকেইটা নাম্বাৰ চাম্বাৰ দিলে। তাৰপিছত আমি এই চবেই সিহঁতে মিলি মেলি চবেই বিচাৰিলে। তাৰপিছত আমি প্ৰায় 12:01 গম পালোঁ যে এনেকৈ মানে স্কুলত তেওঁ চিপ লগোৱা অৱস্থাত আছে বুলি। তাৰপিছত আমি আহি আৰু আহি সোধপোচ কৰিলোঁ আৰু আৰক্ষীকো জনালোঁ, আৰক্ষী আহিছিলে। ইতিমধ্যে এই সন্দৰ্ভত মাহমৰা ৰাজস্বক্ৰ চক্ৰ বিষয়াক স্মাৰক পত্ৰ প্ৰদান কৰিছে হিংগ্ৰিচান আচ্ছা উপশাখা সমিতি। মৰাণৰ পৰা ৰাজু মিশ্ৰাৰ প্ৰতিবেদন, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ।